আজি বহুদিনৰ মূৰত দৰং কলেজ আহিছোঁ। দৰং কলেজৰ গেটখন সলনি হ'ল, এইখন আমাৰ সময়ত এখন বেলেগ গেট আছিলে, এইখন পিছত নতুনকৈ বনোৱা গেট, বৰ ধুনীয়া গেট। ভাল লাগিছে, বহুত দিনৰ মূৰত সোমালোঁ কলেজ কেম্পাছত। এইটো এটা হোষ্টেললৈ যোৱা ৰাস্তা, কিন্তু আমি এতিয়া ইফালেৰে নোসোমাওঁ, আগৰ ৰাস্তাটোৰে সোমাম, ইউনিয়ন হলৰ সন্মুখৰ ৰাস্তাটোৰে সোমাম। এইখন আমাৰ দৰং মহাবিদ্যালয়ৰ খেলপথাৰ। আকৌ যেন পুৰণি দিনবোৰলৈ আহিছোঁ, মনৰ স্মৃতিবোৰ আকৌ লাহে লাহে সজীৱ হৈ আহিছে। এইটো আমাৰ একাডেমিক বিল্ডিংটো, আমাৰ সময়ত ষ্টুডেণ্ট ৰিলেটেড সকলো অফিচিয়েল কাম কাজবোৰ ইয়াতে হৈছিলে, এতিয়াও এইটো এডমিনিষ্ট্ৰেটিভ ব্লককে হয়। বহুত ভাল লাগিছে, বহুত দিনৰ মূৰত দেখিছোঁ মহাবিদ্যালয়খন, বহুত দিনৰ মূৰত দেখি সঁচাই ভাল লাগিছে। এতিয়া আমি এইফালেৰে সোমাই যাম। এইটো বয়েজ কমন ৰুম। মায়া ইউনিয়ন হল, এইটো ইউনিয়ন হল। ৰংবোৰ সলনি হৈছে, অকণমান মেইনটেনেঞ্চ হৈছে। এই বিল্ডিংটো নতুনকৈ হৈছে, আমাৰ সময়ত নাছিলে। ইয়াতো এইটো কি বনাইছে নাজানো মই। সোমফালে এই পাৰ্টটো গোটেই খালীয়ে আছিলে আমাৰ সময়ত। আমি একদম হোষ্টেললৈকে যাম। আচলতে আমাৰ আচল স্মৃতিবিলাক দৰং মহাবিদ্যালয়ৰ ছাত্ৰাবাসতহে আছিলে। আমি ৰাতিপুৱাৰ পৰা গধূলিলৈকে আমি দৰং আমাৰ যিখিনি মানে স্মৃতি, গোটেই স্মৃতিখিনি গোটেই ছাত্ৰাবাসটোৰ লগতে জড়িত, আমি ছাত্ৰাবাসতে আছিলোঁ। গতিকে আজিও ইয়ালৈ অহাৰ মেইন উদ্দেশ্য মোৰ একালত আমি থকা এই ছাত্ৰাবাসটো চাই যোৱা। আমি প্ৰায় হোষ্টেলৰ সন্মুখভাগ পাইছোঁহি, গতিকে মনটো অকণমান উগুল থুগুল লাগিছে। আমি হোষ্টেলৰ সন্মুখ পাইছোঁহি। আমাৰ সময়ত আমাৰ হোষ্টেলৰ সোঁফালে কমাৰ্চ ডিপাৰ্টমেণ্ট আছিলে, মই অকণমান দেখুৱাম। আজিকালি নাজানো এইটো কি ডিপাৰ্টমেণ্ট হৈ আছে, মই এতিয়া নাজানো, বহুদিন মই অহা নাই। সেই কৰ্ণাৰত এইটো কৰ্ণাৰত এইটো আমাৰ সময়ত কমাৰ্চ ডিপাৰ্টমেণ্ট আছিলে। আৰু এইখন গেটেৰেও সোঁফালে থকা এই গেটখনেৰেও আমি ওলোৱা সোমোৱা কৰিব পাৰিছিলোঁ সেই সময়ত। আজিকালি নাজানো, গেটবিলাক প্ৰায় বন্ধ কৰি দিছে। এইটো আমাৰ সময়ত কমাৰ্চ কলেজ আছিলে, কমাৰ্চ ডিপাৰ্টমেণ্ট আছিলে আচলতে। আৰু ইফালে এইটো আমাৰ ডাইনিং হলটো হোষ্টেলৰ, মই দেখুৱাম ডাইনিং হলটোৰ ভিতৰলৈকে যাম। এইটো একদম ভগ্নাৱশেষ, একদম এতিয়া অৱস্থাই নাই, এইটো প্ৰায় ভগ্নপ্ৰায় অৱস্থা আচলতে। এতিয়া আমাৰ এয়া আমাৰ ডাইনিং হল, আমি এইটো ইয়াতে আমি আমাৰ এখন আমি থকা কালত আমি খোৱা বোৱা ব্ৰেকফাষ্ট লাঞ্চ ডিনাৰ সব ইয়াতে কৰিছিলোঁ। আৰু বহুত ঘটনা হৈছিলে এই এই ডাইনিং হলটোত লৈও আমাৰ বহুত স্মৃতি আছে। এবাৰ আমি ভাত খাওঁতে কাৰোবাৰ বাটিত জোক এটা ওলাইছিলে, সেইটো এটা ডাঙৰ কাহিনী। আমি গোটেই সকলোৱে যেতিয়া জোকটো ওলালোঁ, আমি থালবিলাক দলিয়াই পেলাইছিলোঁ, মানে ঘিণ লাগিছিল আচলতে, খঙতো নহয়, আমি মানে ঘিণ লাগি পেলাই কিছুমানে গৈ বাহিৰত বমি কৰিছিলে। এইটো কিচেনটো একচুৱেলি অন্ধকাৰ হৈ আছে,
ইয়াত আমাৰ মণ্ডলজী উমাজীহঁতে বনাইছিলে আমাৰ সেই বিখ্যাত আমাৰ সময়ৰ সেই আলু ভাজি দাইল আমি এতিয়াও মনত আছে আমি সেই মণ্ডলজীহঁতে বনোৱা খোৱা আৰু আলু ভাজি বিশেষকৈ সেই আলু ভাজিটো আমাৰ সদায় মনত থাকিব দৰং কলেজ দৰং মহাবিদ্যালয় ছাত্ৰাবাসৰ আলু ভাজি দাইল আৰু মাংস বাতি কয় মাংস এটুকুৰা এটুকুৰা দুটুকুৰা থাকে আমি বিচাৰি ফুৰিব লাগে এতিয়া মই পিছফালে গৈ আছোঁ আমাৰ সময়ৰ এইবিলাক এই বাথৰুম আছিলে আচলতে আমি আৰু এই বাথৰুমবোৰত আহিবলৈ আমাৰ হোষ্টেলৰ পিছফালে কোনো ধৰণৰ দৰ্জা নাছিলে আমি এই যে খিৰিকীবোৰে আমি ইয়ালৈ আহিছিলোঁ বাথৰুমলৈ খিৰিকীবোৰেই আমাৰ কাৰণে দৰ্জা আছিল বাথৰুম যাবলৈ আমাৰ বিশেষ বেলেগ দৰ্জা নাছিলে আমি সেই খিৰিকী পাৰ হৈ আহিছিলোঁ আৰু সেই আগত যিডাল গছ প্ৰথম এই গছডাল নহয় সেই গছডালৰ কাষতে মোৰ ৰুমটো আছিলে আচলতে ৰুম নাম্বাৰ 23 এতিয়া এই সন্মুখৰ ফালৰ পৰা অকণমান হোষ্টেলটোৰ বাৰাণ্ডাৰে খোজ কাঢ়িম আৰু সেই আগৰ পুৰণা দিনৰ কথাবিলাক মনত পেলাবলৈ চেষ্টা কৰিম এয়া মই বাৰাণ্ডাত উঠিলোঁ হোষ্টেলৰ আমাৰ পুৰণা হোষ্টেল এতিয়া আচলতে ইয়াতে এইবিলাকত ক্লাছ হয় বুলি শুনিছোঁ মই নাজানো এইটো এতিয়া ইয়াত এইবিলাক ক্লাছৰুম হৈ গ'ল এতিয়া এইবিলাক এখন এখন কিবা নটিচ বোৰ্ডো দেখিলোঁ যি নহওক এই হোষ্টেলটোৰ বাৰাণ্ডাৰে এতিয়া খোজকাঢ়ি মোৰ এনেকুৱা লাগিছে মই যেন সেই আগৰ পুৰণি দিনবোৰলৈ ঘূৰি গৈছোঁ কাৰণ ইয়াতে বহি বাৰাণ্ডাৰ পৰা আমি দৰং মহাবিদ্যালয়ৰ ফালে চাইছিলোঁ আৰু প্ৰথম আহি মই ইয়াতে 27 ৰুম নম্বৰত সোমাইছিলোঁ জগদীশ দা আছিলে ৰুমমেট তাৰপিছত মই 23 ৰুমতে আছিলোঁ গোটেই শেষলৈকে এয়া মই আহি কমন ৰুম পালোঁহি আমাৰ সময়ৰ কমন ৰুম আচলতে ইফালে এইটো ৱাল হৈ গ'ল আচলতে ৱাল নাছিলে যি নহওক মই এতিয়া সন্মুখৰ ফালৰ পৰা হোষ্টেলটো এখন দেখুৱাম মানে হোষ্টেলটো মানে এইটো আধাহে এইটো লেফ্ট ছাইডৰ পাৰ্টটোতো কমপ্লিট ভাঙি পেলাই নতুনকৈ হোষ্টেল বনালে মই দেখুৱাম এইটো পাৰ্টহে আছে বাকী আছেগৈ আৰু মই ইয়াতে এইটো ছাইডতে এই 23 আছিলোঁ আৰু এইফালৰ পাৰ্টটো এয়া ভাঙি দিয়া হ'ল কমপ্লিট এতিয়া এই নতুন বিল্ডিংটো হ'ল যি নহওক আমাৰ সময়ৰ যিটো পাৰ্ট আছিলে যিটো ব্লক আছিলে সেইটো কমপ্লিট ভাঙি দিলে এইটো RCC হ'ল হোষ্টেলটো যি নহওক ইয়াত এইটো অত্যাধুনিক সা সুবিধাৰে এতিয়াৰ আৱাসীসকলে এই অত্যাধুনিক সা সুবিধা পাইছে বোধ কৰোঁ আমাৰ সময়ত নাছিলে ইমান আমি অতি চিম্পলকৈ থাকিব লগা হৈছিলে আৰু ৰুমবিলাকো ইমান খুব নাছিলে এতিয়া এই হোষ্টেলটো বৰ ধুনীয়া হোষ্টেল এইটো বনালে আৰু এতিয়াৰ আৱাসীসকলে নিশ্চয় ইয়াত থাকি ভাল পাব যি নহওক আমাৰ কাৰণে এটা কথা ভাল হৈছে যে হোষ্টেলটো বহুত উন্নত হ'ল কিন্তু আমাৰ পুৰণা স্মৃতিবোৰ নাইকিয়া হৈ গ'ল মানে এই পুৰণা যিটো পাৰ্ট ভাঙি নতুন হোষ্টেলটো বনালে ইয়াতে আমি ফুটবল খেলিছিলোঁ এইখন পথাৰতে এতিয়া মনত পৰিছে এতিয়া আগলৈ যাওঁ আৰু চিধা আমাৰ এখন ইফালে আগলৈ গৈ আপোনালোকক অকণমান দেখুৱাম আমাৰ টিভি ব্লকটো অকণ মই দেখিছোঁ মই গতিকে মই ওচৰলৈ গৈ দেখুৱাম কিয়নো টিভি ব্লকটোতো আমাৰ বহুত মেমৰি জমা হৈ আছে ট্ৰাইবেল ব্লক আচলতে এইটো টিভি ব্লক বুলি জানিছিলোঁ কিন্তু আচলতে এইটো টিভি মানে ট্ৰাইবেল ব্লক আছিলে কোনোবাই কোৱা শুনিছিলোঁ মই চিয়'ৰ নহয় কিন্তু আমি টিভি ব্লক বুলিয়ে কৈছিলোঁ ইয়াতে ইয়াতো বহুত মেমৰি আছে বাকী এইটো এইখিনিত আমাৰ এইখিনি পুৰণা যিটো পাৰ্ট আছিলে ভাঙি দি নতুন হোষ্টেলটো বনালে আৰু আমাৰ ইয়াৰ পৰা ওলাই যাবৰ কাৰণে সেইখিনিত এখন গেট এখন আছিলে আচলতে আমি ইফালে ওলাই গৈ বাহিৰলৈ গৈ আমি ৰাতিপুৱা পুৰি চাহ খাইছিলোঁ আমাৰ সময়ত এখন ৰিলাক্স বুলি পেলাই হোটেল এখন আছিলে আৰু 2-3 হোটেল আছিলে নানুদাৰ হোটেল আছিলে মই পাহৰিছোঁ নামবিলাক আৰু এইটো কৰ্ণাৰতে আমাৰ এইটো ছাত্ৰাবাসৰ অধীক্ষকৰ বাসভৱন এইটো অলপ ভিতৰলৈকে যাম গৈ দেখুৱাব চেষ্টা কৰিম
এইটো সোঁফালে এইটো নতুনকৈ হৈছে দৰং মহাবিদ্যালয় প্ৰেক্ষাগৃহ, আমাৰ সময়ত নাছিল, এইটো পিছত হৈছে। সঁচাই বহুত ভাল লাগিলে আজি কেম্পাছটো ভিজিট কৰি পেলাই, কেম্পাছটো ঘূৰি। আৰু আমাৰ সময়ত গেটতে গেট একদম বি এজ ৱেল এমং মেন এনেকৈ লিখা আছিলে। যি নহওক, পুৰণি স্মৃতি ভাল লাগিলে। আমি জুৱেল হ'লোঁ নে নাই নাজানো, কিন্তু নিজকে চলিব পৰাকৈ দৰং মহাবিদ্যালয়ে আমাক প্ৰতিষ্ঠা কৰিলে। যিখিনি শিক্ষা আমি দৰং মহাবিদ্যালয়ত পাইছিলোঁ, আজি সেইখিনি শিক্ষাৰে আমি অন্ততঃ নিজে চলি থাকিব পৰা হ'লোগৈ। গতিকে জুৱেল হ'ব নোৱাৰিলেও আমি ঠিকে থাকে চলি আছোঁ। এয়া দৰং মহাবিদ্যালয়ৰ শিক্ষাই আমাক সক্ষম কৰি তুলিলে। যি নহওক, ভাল লাগিলে বহুত দিনৰ মূৰত আহি কেম্পাছটোত। আশা কৰোঁ আপোনালোকেও ভাল পালে চাই।